চৰকাৰে মটক জনগোষ্ঠীৰ উন্নয়নৰ নামত যি প্ৰায় এশ পঁচিছ কোটি টকা আগবঢ়োৱাৰ কথা আছিল আৰু প্ৰায় তাৰ প্ৰায় সত্তৰ কোটি টকা আগ আগবঢ়ালে মটক স্বায়ত্ত শাসিত পৰিষদক এই মুহূৰ্তত মই উপস্থিত আছোঁ চাবুৱা পানীতোলা ব্লকৰ সমীপৰ যিটো মটক মটক স্বায়ত্ত শাসিত পৰিষদে যিটো মটক জনগোষ্ঠীৰ উন্নয়নৰ নামত যিটো ক'ল্ড ষ্ট'ৰ নিৰ্মাণ কৰিছিল সেই স্থানত উপস্থিত আছোঁ প্ৰথমতে মই দৰ্শকসকলেও এক দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই ক'ল্ড ষ্ট'ৰটো আচলতে প্ৰায় প্ৰায় পাঁচ মাহ আগতে এই কল কল্ড ষ্ট'ৰটো শুভ উদ্বোধন কৰা হৈছিল মই মোক কেমেৰা সহযোগ দেখুৱাবলৈ অনুৰোধ কৰিছো এইটো আচলতে এইখন কল্ড ষ্ট'ৰলৈ আহ সোমাই যোৱা মোৰ প্ৰৱেশদ্বাৰ প্ৰৱেশদ্বাৰত আচলতে এনেদৰে তলা ওলমাইছে আৰু এই আৰু এই মটক আচলতে কিমান দূৰ এই মটক জনগোষ্ঠীৰ উন্নয়ন এই ক্ষেত্ৰত কিমান দূৰ মটক জনগোষ্ঠীৰ উন্নয়ন কৰা হৈছে মটক স্বায়ত্ত পৰিষদে মোৰ সৈতে আছে আহ মটক জনগোষ্ঠীৰ লোক আহ কি কব আচলতে এই যিটো কল্ড ষ্ট'ৰ নিৰ্মাণ কৰিলে পাঁচ মাহে আচলতে এনেদৰে শুভাৰম্ভ কৰা শুভাৰম্ভ কৰা মতে থাকিব লাগে কি ক'ব পোনপ্ৰথমে ক'বলৈ গ'লে মই যোৱা ইংৰাজী তেইছ ছেপ্টেম্বৰ দুহেজাৰ তেইছ তাৰিখে এটা মোৰ ফেচবুক একাউণ্টৰ জৰিয়তে মই এটা ফেচবুক প'ষ্ট কৰিছিলোঁ আৰু ইয়াৰ খৰচ খতিয়ান আৰু আপোনালোকে দেখিবলৈ পাইছিলে খৰচ খতিয়ান বিচাৰিছিলোঁ আৰু তাৰ উপৰিও আমাৰ যি এইটো বনোৱাৰ মূল কাৰণ কি এইটো এইটো এটা প্ৰশ্ন কৰিছিলোঁ তাৰ উপৰি মানে তাত এই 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 আমাৰ কল্ড হাউচটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আৰু কিছু খেলৰ ক্ৰীড়া সামগ্ৰী বিতৰণ কৰা ক্ষেত্ৰত পঁয়ত্ৰিছ লাখ টকা যি আমাৰ চৰকাৰে আমাৰ মটৰ জনগোষ্ঠীটো উন্নয়নৰ কাৰণে আগবঢ়োৱা এশ পঁচিছ কোটিৰ ভিতৰত পঁয়ত্ৰিছ লাখ টকা এই ক্ষেত্ৰত খৰচ কৰা হৈছে বুলি তেখেতলোকে যি মানে আমি আৰ টি আই মৰা যি তথ্য পাইছোঁ আৰ টি আই ফালৰ পৰা সেই তথ্য অনুসৰি মই গম পাইছোঁ আৰু মোৰ সেই প'ষ্টটোত মই তথ্য সহকাৰে প্ৰমাণ দিয়া আছে আৰু আপোনালোকে চাব পাৰিব আৰু পঁয়ত্ৰিছ লাখ টকা খৰচ হৈছে সম্পূৰ্ণ লিখা আছে তাত আৰু মই এটা কথা ক'বলৈ বিচাৰোঁ যে এই কল্ড হাউচটো বনালে বনোৱাটো আমি বেয়া পোৱা নাই কিন্তু আজি পাঁচ মাহ ধৰি এই কল্ড হাউচটো অ'পেনিং কৰা পাঁচ মাহ পৰ্যন্ত চলি আছে বৰ্তমান কিন্তু এই প্ৰৱেশদ্বাৰৰ সন্মুখত আপোনালোকে দেখিবলৈ পাইছে এইবিলাক চাবলৈ আমি যোৱাকালি যিহেতু কথা পাতিলোঁ এই যে এইখিনি আমি চাফা কৰিবলৈ আহিম বুলি এই বন্ধু আৰু আমি দাস লৈ আহিছিলো ঘৰৰ পৰাই কিন্তু তেখেতলোকে গম পাই কিনে আজি ৰাতিপুৱা মানে আগবেলাতে তেখেতলোকে চাফা কৰি থৈ গৈছিল কিন্তু একো নাই চাফা কৰিছে আমি বেয়া পোৱা নাই কিন্তু বিষয়টো হ'ল যে কি আমি কিবা এটা কৰিম বুলি কোৱাৰ লগে লগে সিহঁতি যে আজি আহি কিনে চাফা কৰিলে আজি অত দিন ইহঁতক হ'ব নাই আৰু জনগোষ্ঠীটো উন্নয়নৰ স্বাৰ্থত কাম কৰিছো বুলি যি ধৰণে মানে ঢাক ঢোল বজাই আছে কিন্তু সেইধৰণে সিহঁতি কাম কাজ বিলাক কৰা নাই ৰাইজৰ আগত কেৱল ঢাক ঢোল বজাই আছে কাৰণ এই পয়ত্ৰিশ লাখ টকাটো জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত আহিছিল কিন্তু এই পঁয়ত্ৰিছ লাখ টকাটো যে সিহঁতি খৰচ কৰিলে এই কল্ড হাউচটো বনোৱাত বা ক্ৰীড়া সামগ্ৰীসমূহ বিতৰণ কৰাৰ ক্ষেত্ৰত খৰচ কৰিলে ৰাইজৰ মাজত ৰাইজৰ আদালতত তেখেতলোকে কিবা আলাপ আলাপ আলোচনা কৰিছিলে নেকি যে ৰাইজৰ অনুমতি লৈছিলে নেকি হয় আচলতে মই পুনৰ মোক ক্ৰেমে সাজিক এই দৃশ্য দেখাবলৈ অনুৰোধ আচলতে এইখনে এইখনেই মূল প্ৰৱেশ দ্বাৰ এই যি মটক জনগোষ্ঠীৰ যি যিসকল কৃষকসকলে যি কৃষকসকলে আচলতে ইয়াত শস্য শস্য ৰাখিব পৰাকৈ এইদৰে এইদৰে মটক জনগোষ্ঠীৰ মটক স্বায়ত্ব শাসিত পৰিপদখনে মটক জনগোষ্ঠীৰ মটক স্বায়ত্ত শাসিত পৰিষণে পৰিষদখনে আচলতে উন্নয়নৰ নামত এইদৰে ক'ল প্ৰায় পঁয়ত্ৰিছ লাখ টকাৰে এই ক'ল ষ্ট'ৰটো নিৰ্মাণ কৰিছিল আচলতে এই যি মটক জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত আচলতে যি যি আঁচনি নিৰ্মাণ কৰি উলিয়াইছে মটক মটক স্বায়ত্ত শাসিত পৰিষদখনে আচলতে এই আঁচনিসমূহ আচলতে কি কিমান দূৰ কাৰ্যকৰী কাৰ্যকৰী হৈছে এইসমূহ আমি দেখুৱাই এইসমূহ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আচলতে আৰু পৰৱৰ্তী পৰৱৰ্তী প্ৰতিবেদন এই ইয়াৰ যি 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 যিসমূহ আচলতে মটক উন্নয়ন মটক জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত যিসমূহ মটক স্বাস্থ্যশাসিত পৰিষদখনে কাম কৰি গৈছে তাৰো প্ৰতিবেদন দাঙি ধৰি ৰাখিবলৈ চেষ্টা কৰিম আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ